নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে আন্দোলন ডিজেল পেট্ৰলৰ আকাশলংঘী মূল্যৰ মাজতেই মোদী সৰ্বানন্দ চৰকাৰক আক্ৰমণ কৰি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ সংবাদমেল বিজেপিত আৰম্ভ হৈছে গৃহযুদ্ধ সৰ্বানন্দ হিমন্ত বিশ্বৰ মাজত সংঘাত দুই নেতাৰ মাজত শীতল যুদ্ধ আৰম্ভ লেঙেৰা আমৰ সোৱাদ হিমন্তই সোনকালে বিচাৰিছে এইখন চৰকাৰ দুজন মহাৰথীৰ ৰথীৰ গৃহকণ্ড এই বিজেপি চৰকাৰ দুজন মহাৰথীও দুইজনে ৰথ যাত্ৰাত নাহে চলাব ৰথী হ'বলৈ বিচাৰে এইখন এখন গৃহযুদ্ধত আজি অসমৰ ৰাইজে কি পাওঁ এই যুদ্ধ হৈছে পাৱাৰ কেপচাৰ্ড পাৱাৰ হেমন্তকো লাগে এওঁকো লাগে পাৱাৰ কাৰণেতো গৈছে তালৈ কি কাৰণে মই শীতল যুদ্ধই চলি আছে শীতল যুদ্ধ আটাইতকৈ বেয়া দেখা দেখি যুদ্ধও ভাল কিন্তু যুদ্ধখন আকৌ শীতল চলি আছে এতিয়া তেওঁবিলাকে সোনকালে হেৰি কি কয় লেঙেৰা আমটো এতিয়া ক'ত পাব সমালোচনাৰে গগৈৰ আক্ৰমণ অব্যাহত থকাৰ মাজতেই তৰুণ গগৈক প্ৰাগ নিউজৰ প্ৰশ্ন হিমন্ত বিশ্ব যদি কংগ্ৰেছলৈ উভতি আহে আদৰি ল'বনে উত্তৰত গগৈৰ মুখত দেখা গ'ল এক সহানুভূতি হিমন্ত বিশ্বৰ প্ৰতি পিতৃসুলভ ব্যথা তৰুণ গগৈৰ হিমন্তৰ প্ৰতি চফ্ট কৰ্ণাৰ আছে গগৈৰ আমি থাকিব বাপেকে যদি পুতেকে এইটো যে যাক ডাঙৰ দীঘল কৰিলোঁ গুচি গ'লে মই বেয়া নাপাওঁ নেকি এইটো মই হিউমেন বিং নহয় বুজানে মই জানো এতিয়া মোৰ ভাগ্যত এইটো আছে হে বাপেকে কেতিয়াবা ক্ষমা কৰেও হে এইটো মই নকওঁ কি হয় কি নহয় সময়ে ক'ব স্বাভাৱিকতেই বিজেপিক খুৰ্থাৰ সমালোচনা কৰি তৰুণ গগৈৰ আক্ৰমণ ৰাইজৰ সেৱা কৰিবলৈ নেতা হোৱা নাই সৰ্বানন্দ হিমন্ত বিশ্ব শৰ্মা দুবছৰত বিজেপিতকৈ বিশ গুণ বেছি কাম কৰিছিল কংগ্ৰেছে বিজ্ঞাপনত চলি আছে সৰ্বানন্দৰ চৰকাৰ তেওঁলোকে যিখন ৰিপৰ্ট কাৰ্ড দিছে এইখন জালিয়াতি ৰিপৰ্ট কাৰ্ড প্ৰকৃত সত্য বস্তুৰ দাম দাইলৰ দামেই হওক এচেঞ্চিয়েল কমিটিয়ে হওক সকলো দিশত এইটো 420 কেছত এৰেষ্টেড ইমান মিছা কথা কৈছে ভাৰতবৰ্ষৰ ৰাইজক যে আচ্ছা দিন ক'ত আহি পৰিৱৰ্তন ক'ত আহি পৰিৱৰ্তন পাব্লিচিটিতে আহিছে টিভি চেনেলত আহিছে কাগজত আহিছে চাৰি বছৰীয়া মোদী চৰকাৰৰ শেহতীয়া কাম কাজকো তীব্ৰ সমালোচনা কৰিলে তৰুণ গগৈয়ে গগৈৰ মন্তব্য 2019 লোকসভা নিৰ্বাচনত প্ৰমাণ হ'ব নৰেন্দ্ৰ মোদীৰ জনপ্ৰিয়তা প্ৰমাণ হ'ব দেশবাসীৰ ওচৰত কিমান আস্থাভাজন প্ৰধানমন্ত্ৰী মোদী ভিডিঅ' জাৰ্নেলিষ্ট পিংকলৰ সৈতে নয়জ্যোতি ভূঞাৰ ৰিপৰ্ট প্ৰাগ নিউজ